Hello guys and welcome back to my channel. Today's video to more beleg vlog video shoot kor all of beleg aro bahut beshi special. Special e karone jetia eta dancer group or hoite 7-8 bochor ekeloge ekekijoni swali eta group or thaki dance kora jay tetia he group to okol eta group hoy na thake. He group to hoy jay eta dhuniya family. And from the family of Parijat Dance Academy, a beautiful video for everyone. এই ভিডিওটো আসলতে আমার লাস্ট প্রোগ্রামৰ ৰিহৰ্সেল সৰে হয় কেনেকে কোট ৰিহৰ্সেল কৰিছিলু কি মানখিনি আপস এণ্ড ডাউনস আমাৰ গ্ৰুপটোৱে দেখিছিলু সকলোখিনি এই ভিডিওটোৰ জৰিয়তে আপোনালোক সকলোৰে মাজলৈ পোষ্ট কৰিছো আজি হৈছে ডে 3 আৰু উই আৰ অন দ্য ওয়ে টু দি ডিষ্টাইল ডান্স একাডেমি আমাৰ সারৰ নাম হৈছে সমীৰ স্যাৰ আৰু বিহুলৈ যেহেতুকে হাতত কেদিন মানহে আছে সো তাৰে ৰিহৰ্সেলৰ বাবে গৈ আছিলু আৰু এয়া যে আমাৰ মুখত আপোনালোকে হাঁহিটো দেখিছে ক্লাছ গৈ পাইও আমি হাঁহিয়ে আছিলো হাঁহিৰ ৰিজনটো হৈছে বহুত দিন পিছত আমাৰ গ্ৰুপটো আকৌ এবাৰ ৰিহৰ্সেল কৰিবলৈ একেলগে আহিছো আৰু সবৰে মনটো খুবেই বেছি ফূৰ্তি হৈ আছিল কিন্তু এই হাঁহিটো বেছি সময়ৰ কাৰণে নহয় দেই এয়া খন্তেকি আহে বহুত দিন পিছত যেহেতুকে ডান্স কৰিছো গুটেবিলাকৰে বডিটো খুব টাইট হৈ আছিল তাৰ পিছত যেতিয়া একদম ফোর্সত নাচি দিছো উফ কি যে বি সাবদে আমাৰ যাই থাকোঁতে অৱস্থাটো ইতিয়া খুব জছত নাচি আছো কাৰণ মনত পুৰা একদম ভাল লাগি আছে সবৰে ইমান দিন পিছত নাচিব পাইছো মুঠতে আমি নাচিম আৰু জি কি নহক হেই ভাব লৈ কিনে ডান্স ক্লাছত সোমাইছিলো যিহেতুকে হেল্ল' এভৰিওয়ান আজি আমি আহিছো প্ৰেক্টিছত কোট আহিছো নাজানো গোটেই বুকা এইবিলাক চাব পৰা তো আজি আমি আহিছো প্ৰেক্টিছত য'ত আমাৰ ভৰিবিলাক পুৰা ধুনীয়া হৈ গৈছে আমি মানে আজি বহুত ধুনীয়া চেক কৰিছো বহুত ভাল লাগিছে সো সবে অলপ অলপ ৰিভিউ দি দিয়ক এক্সপিৰিয়েঞ্চ ফেণ্টাষ্টিক আহিছিলো বতা বতাত গৈ আছো এতিয়া পাঁচটা মানুহৰ মুখে অহা নাই তো আপুনি চাব পাৰে আমি ৰাস্তাতে মানে প্ৰেক্টিচ কৰিলোঁ অলপ ভাল লাগিলে মানে কি ধুনীয়া ইমান ধুনীয়া জাগা চাব পাৰে ৱাও আৰু এইটো শ্ব' কৰিব আহিছিলে তাই মানে অলপ ফেশ্বন নাছিল বাই আৰু প্ৰথম দিনা ৰিহৰ্সেলৰ এয়া প্ৰথমটো চিন এজনীৰ দেখুৱাইছোঁ আমাৰ গোটেইকেইজনীৰে ছেইম অৱস্থা আঁঠুৰ যি কি নহওক আকৌ গোটেইকেইজনীয়ে নেক্সট ডে' লেঙেৰাই লেঙেৰাই আহি পালোহি ডান্সৰ ক্লাছত আৰু সেয়া আমাৰ ছাৰ আমাক নতুন প্ৰপছ এটা দিছে এইবাৰ তাৰেই পজিশ্যনটো মিলাই দি আছিলে দুজনীমান বহি আছে দুজনীমানে ধৰি আছিলে আৰু মই এইপিনে ভিডিঅ' কৰাত বিজি দেই এণ্ড ফাইনেলি এনেকুৱা ধৰণে প্ৰপছটো ইউজ হৈছিলে আৰু এয়া একচুৱেলি শাৰী হয় পিছলৈকে আমি বনাই লওঁ বাৰু বেলেগ বস্তুৱেদি বাট এতিয়া এনেকৈ আমি ৰিহাৰ্চেলখিনি কৰিছিলোঁ আৰু যিহেতুকে ডান্সৰ ক্লাছৰ কাষতে বশিষ্ঠ মন্দিৰ আছিলে আজি ভাবিলোঁ তাতেই গৈ এভাগ সেৱা লৈ আহোঁ গ্ৰুপটো ইমান দিন পিছত যাতে আমি ষ্টাৰ্ট কৰিছোঁ আকৌ এবাৰ কাৰো যাতে অপায় অমংগল নালাগক সকলো যাতে ভালে কুশলেই থাকক আৰু আমাৰ কোনো এজনী ছোৱালী যাতে বেয়া নহয় সেই বুলিয়ে আহিলোঁ আৰু এয়া ৰশ্মি আমাৰ গ্ৰুপৰ মেম্বাৰ সিপিনে আছে বিনীতা ইয়াতে আমি অলপ দেৰি বহি কিনে তাৰপিছত চিধা গ'লোঁ ৰিহাৰ্চেলছলৈ আজি হৈছে ডে 6 আৰু আমাৰ ৰিহাৰ্চেল কৰি হৈ গ'ল খামেৰে লুটুৰি পুটুৰি গোটেইকেইজনী ওলাইছোঁ ঘৰলৈ বুলি এইটো চাওক কিন্তু চাওকচোন আজি কি হ'ল দেখিছেনে আমাৰ লগৰজনী বহুত বহুত দুখ পালে বাট আমি বহুত বেছি হেপি আৰু এয়া এখনো গাড়ী নাছিলে সেইকাৰণে বশিষ্ঠৰ পৰা মানে পুৰা ভিতৰৰ পৰা মন্দিৰৰ পৰা আমি খোজকাঢ়িছোঁ তো বশিষ্ঠ বাছ ষ্টেণ্ড কাৰণ কি আমি একো গাড়ী চাৰি নাপালোঁ কিন্তু ভালেই লাগি আছে এইটো ৰাস্তাত আমি গৈ আছোঁ কাকো দেখাটো নাপায় বিকজ কোনো নাই খোজকাঢ়ি গৈ আছোঁ গাড়ী চাৰি একো নাই এইপিনে তিস্তা দেখা নাপায় কিন্তু সো গাইজ আমি গণেশপাৰাৰ পৰা বশিষ্ঠ গণেশপাৰাৰ পৰা এই বশিষ্ঠ চাৰিআলিলৈকে চাওঁ খোজকাঢ়ি খোজকাঢ়ি আহিছোঁ গোটেইকেইজনে গাড়ী এখনো নাই এতিয়া বাজিছে 8টা সো
ওকে আমি গুটে কিজনিয়ে গই পালো 10টাত খৰ আৰু এয়া নেক্সট ডে ক্লাছৰ দৃশ্য চাকছোঁ গুটে কিজনিয়ে তলত বাগৰি আছে মানে সবৰে টোপনি লাগিছে আৰু ইপিনে আমাৰ ছাৰ আজি আমি আহিছোঁ ফেন্সি বজাৰলৈ আৰু ফেন্সি বজাৰ এই কাৰণে আহিছোঁ কাৰণ আমাৰ কষ্টিউমৰ কাপোৰটো আমি ছিলেক্ট কৰিব লাগে বহুকেইখন দোকান বিচৰাৰ পিছত এখন দোকানত ফাইনেলি আমাৰ কাপোৰটো ভাল লাগিল আৰু নেক্সট ডে এয়া আমি ওলালোঁ কষ্টিউমটো চিলাবলৈ দিবলৈ বুলি কিন্তু আমাক বাটত লগ দিলে বৰুণ দেৱতাই কিন্তু আমাৰ যেন অলপ দেৰি ৰখিবলৈও সময়েই নাই হাতত মাত্ৰ দুদিন আৰু কষ্টিউম চিলাবলৈ একে দৌৰা দৌৰিকৈ আহি সোমালোহিকলে কৈ দিলে যে দুদিনৰ ভিতৰত 5টা কাপোৰ চিলোৱাটো অসম্ভৱ সেয়েহে আমি ভাবিলোঁ যে ওপৰৰ শ্বাৰ্টটো আমি ইয়াতেই চিলাবলৈ দিম কিন্তু তলৰ যোনটো আমাৰ পেণ্ট হ'ব সেইটো আমি মোৰ আইতাৰ ওচৰত চিলাবলৈ দিম চ' ইয়াতে আমি গোটেইকেইজনীয়ে জোখ মাখ দি পিনে ওলালোঁ ক্লাছলৈ বুলি আকৌ আৰু ইপিনে সবে ক্লাছ আহি পায়ে আৰু এটা প্ৰপ যিমান সোনকালে পাৰে সিমান সোনকালে ৰেডি কৰিবলৈ ট্ৰাই কৰিছে ছাৰেও ইপিনে আমাৰ লগত চিলাইছে আমিও নিজে চিলাইছোঁ মুঠতে আমাৰ সোনকালে সোনকালে বস্তুখিনি হৈ যাব লাগে সময়ৰ যিহেতুকে একেবাৰেই নাটনি আমাৰ ৰিহাৰ্চেলৰ গান কৰিঅ'গ্ৰাফিটো একচুৱেলি হাফ কমপ্লিট হৈ আছিলে বস্তুখিনিও বনাবলৈ দিয়া হোৱা নাছিলে কষ্টিউমো ইভেন চিলোৱা নাছিলে বাট আমি হেপ্পী হাঁহি ফূৰ্তিৰে এনেকৈ আমি কামখিনি জলদি জলদি কৰিবলৈ ট্ৰাই কৰিলোঁ এণ্ড ইয়েছ কয়েই নহয় একেলগে কৰা কৰ্ম সময় বেছি নালাগে আৰু লগতে কষ্টও বেছি নহয় আৰু এনেকৈ আমি প্ৰপটো ৰেডি কৰিলোঁ আৰু ছাৰেও আমাৰ লগত খুব বেছি কষ্ট কৰিলেই এই ভিডিঅ'টোৰ জৰিয়তে ছাৰ আপোনাকো বহুত বেছি থেংক ইউ এতিয়া চাগে আপোনালোকে ভাবিছে আমি ৰিহাৰ্চেল কৰা হ'ল যিহেতুকে ঘৰ গৈ চাগে অলপ ৰেষ্ট ল'ম কিন্তু আমাৰ ৰিহাৰ্চেল এতিয়া শেষ হোৱা নাই এয়া আৰম্ভণিহে গৈ পায়ে দৌৰা দৌৰিকৈ গোটেইকেইজনী আইতাৰ কাষ পালোঁগৈ যে আমাৰ পেণ্টটো কিবাকৈ হ'লেও এদিনত 5টা পেণ্ট চিলাই দিয়া আইতাই কিন্তু আমাক এবাৰলৈকে নক'লে যে নোৱাৰিম নহ'ব হ'ব তোমালোকে নাচিব বিচাৰিছা যেতিয়া মই চিলাই দিম আৰু এনেকৈ আইতাও আমাৰ সৈতে বহুত কষ্ট কৰি ৰাতি 2টালৈকে পেণ্ট চিলাইছে এণ্ড আমি ইটছ এৰাউণ্ড 9:30 আমি ছাতৰ ওপৰত আইতাহঁতৰ আহি ৰিহাৰ্চেল কৰিছোঁ তলৰ ভাৰতীয়খিনিও খুব কমপ্লেইন দি গৈছিল কিন্তু আমাৰ হাতত উপায়োতো নাই নাচিবতো লাগিবই এনেকৈয়ে আৰু আমি ৰিহাৰ্চেলখিনিও কৰিলোঁ খুব কষ্টই খুব দুখত খুব হাঁহি ফূৰ্তি সকলোখিনিৰ মাজতে আমাৰ ৰিহাৰ্চেলবোৰ কমপ্লিট হ'ল আৰু এয়া ৰাতি এনেকৈ ৰিহাৰ্চেল কৰোঁতে কৰোঁতে আমি 2টা বজালৈকে ৰিহাৰ্চেল কৰিছোঁ ঠিক আছে ৰাতি আইতাই তেতিয়ালৈকে পেণ্ট চিলাই আছে আৰু আমাৰ এটা পেণ্ট চিলোৱা হৈ গৈছিল দেখাইছোঁ বাৰু And it's done. 7, go! 1 and 2! And the same day, ebar uporle jao moi rehearsal koribo karone, ako ebar tolole ahu, aitar কেই নম্বৰটো পেঞ্চিলোৱা হ'ল কিমানখিনিলৈকে আগবাঢ়িলে সেইখিনি চাবলৈ লগতে নিজৰো প্ৰপছটো অলপ অলপ চিলাই কৰি আছোঁ খুবেই বেছি ষ্ট্ৰেছ খুবেই বেছি ভয় লাগি আছে কি হ'ব নেক্সট ডে আমাৰ পাৰফৰ্মেঞ্চ আছে অ' মাই গড টাইমটো চাওকচোন একো নাই ৰাতি পিনে একদম চব ফুলেই কিন্তু আমাৰ কৰ্ম এতিয়াও জাৰি আছে আইতাই পিনে চিলাই আছে আকৌ এবাৰ ওপৰৰ পৰা আহোঁগৈ দেই এইটো মানে কাপোৰটো আনা নাছিল কাৰণে প্ৰেক্টিচ কৰি আছে ইয়াতে পৰিব নেকি চাই থিয় হৈ আছে পুৰা ভাগৰ লাগিছে এতিয়া বাজিছে ৰাতিৰ ৰাতিপুৱা বুলিয়ে ক'ব লাগিব 1:30 হ'ল
rehearsalৰ মাজে মাজে অলপ অলপ ফূৰ্তিও কৰিছোঁ আমি অলপ এনজয়ো কৰিছোঁ কাৰণ আমি জানো এই সময়টো আৰু আমাৰ মাজলৈ কেতিয়াও ঘূৰি নাহে সেইবাবে অলপ হাঁহি ধেমালিৰে আটাইকেইজনীৰে ফূৰ্তিৰে মানে কামটো আগুৱাই নিছোঁ আৰু যি কি নহওক আপোনালোকৰ আশীৰ্বাদত পিছলৈ কি কি হয় ভিডিঅ'টো লাষ্টলৈকে সেইবাবেই চাব গুৱাহাটী আৰু পানীৰ টেংকীৰ ওপৰত আমি মানে ভূত নাভাবিলে হ'ল আমি শুম 12 বজাত আৰু 3 বজাত আকৌ উঠিম ফুল টায়াৰ্ড আৰু ইপিনে তলত আছে কংকিতা বা এতিয়া আৰু আমি দুবাৰমান কৰি 3 উঠিম গুড নাইট প্ৰায় 2 বজাৰ সময় এয়া ইয়াতে আপোনালোকে ক'ব পাৰে যে আমাৰ গ্ৰুপটোততো 5 ছোৱালী থকা বুলি মই মেনশ্যন কৰিছিলোঁ বাট ইয়াতে যে 4 আছে তেনেহ'লে কওঁ আমাৰ গ্ৰুপৰ এগৰাকীৰ নেক্সট দিনাখনে আকৌ এক্সামো আছিলে সেইবাবেই তাই 12:30 ঘৰ যাবলগীয়া হ'ল বাট আমি ইয়াতে ৰিহাৰ্চেল কৰি আছিলোঁ আজি হৈছে 27 ঘোঁৰাৰ কাপোৰটো কিনবা এইটো কিনা নাই না উঠো এতিয়া আমি গুড মৰ্ণিং কৈ দিয়া চবকে কংগ্ৰেছ আৰু ৰাতিপুৱা 6 বজাতে সকলোখিনিয়ে উঠি আমি গা পা ধুই এবাৰ ৰিহাৰ্চেল কৰি সকলো ঘৰাঘৰি গ'লোঁ আৰু ইপিনে মই আহি দেখোঁ যে আইতাই আমাৰ মাথাত মৰা ফাৰুকিখনো বনাই ৰেডি কৰি আছিলে আৰু আজি ফাইনেলি সেই দিনটো আহি গ'ল যোনটোৰ বাবে আমি ইমান দিনে ইমান কষ্ট কৰি আছিলোঁ হয় আজি হৈছে আমাৰ ফাৰ্ষ্ট ডে অফ প্ৰগ্ৰেম আৰু আইতাই ইপিনে সকলোকে ৰেডি কৰি দি আছিলে লগতে ইপিনে মা আৰু আণ্টি সকলোৱে আহিছে আৰু এনেকৈ আমাৰ ছাৰৰ আশীৰ্বাদ লৈ লগতে মাহঁতৰো খুবেই বেছি আশীৰ্বাদ আৰু আমাৰ কষ্টৰ ফলত আমি আজি ষ্টেজত উঠিলোহি আৰু এনেকৈ আমাৰ পাৰফৰ্মেঞ্চটো ষ্টাৰ্ট হ'ল ভবা নাছিলোঁ যে ইমানখিনি আমি কৰিব পাৰিম ইমান কম সময়ৰ ভিতৰতে বাট খুবেই এটা ধুনীয়া কৰিঅ'গ্ৰাফি এয়া আপোনালোকে অলপ দেখিবই পাৰিছে যদি পিছত কেতিয়া আপোনালোকে চাব বিচাৰে কমেণ্ট ছেকশ্যনত জনাব মই গোটেই ভিডিঅ'টো আপলোড কৰিম কেনেকৈ আমি এসপ্তাহতে এটা ডান্স কৰিছিলোঁ একদম নীট এণ্ড টাইডি ক্লিয়াৰ আৰু এইখন ষ্টেজত আমি 2nd প্ৰাইজ পাবলৈ সক্ষম হ'লোঁ এণ্ড থেংকছ টু এভৰিওৱান যোনে আমাক ইমান বেছি ছাপৰ্ট কৰিলে স্পেচিয়েলি আমাৰ পেৰেণ্টছ ভাবিব পাৰে যে এখন সাধাৰণ ষ্টেজত প্ৰাইজ পোৱাটো কি ডাঙৰ কথা বাট আমাৰ কাৰণে বহুতেই বেছি ডাঙৰ কথা কাৰণ ইমান দীঘলীয়া এটা গেপৰ পিছত গোটেইকেইজনী আকৌ একেলগ হৈ পিনে আকৌ এবাৰ ডান্স কৰাটো খুবেই এটা মানে আমাৰ সৌভাগ্যৰ কথা আৰু থেংকফুলি আমাৰ এই পাৰফৰ্মেঞ্চটো ভাল হ'ল এনেকৈ এখন দুখনকৈ কেইবাখনো ষ্টেজত আমি পাৰফৰ্ম কৰিলোঁ কেইবাখনো ষ্টেজত আমি প্ৰাইজ পাবলৈ সক্ষম হ'লোঁ আৰু এনেকৈ এটা খুবেই সুন্দৰ যাত্ৰাৰ আমি এণ্ডিং কৰিলোঁহি পাছে পৰেও যদি কেতিয়াবা সুযোগ পাওঁ আমাৰ গ্ৰুপটোৰ সৈতে পাৰফৰ্মেঞ্চ কৰিম তুমি যদি তাইক বা তাক সঁচাকৈ ভাল পোৱা তেতিয়াহ'লে তাইৰ ভালটো তোমালোকে চিন্তা কৰিব তাৰপাছতেই আমাক মঞ্চখনিলৈ মতা হ'ল পুৰস্কাৰটি লোৱাৰ বাবে আৰু এনেকৈ আমাৰ এই ভিডিঅ'টোৰ শেষ অংশলৈ আহি পালোহি বহুত বহুত ধন্যবাদ আপোনালোকে আমাৰ এই ভিডিঅ'টো চোৱাৰ বাবে আশা কৰোঁ সকলো ভালে কুশলেই আছে আৰু ভালে কুশলেই থাকিব থেংক ইউ ফৰ ৱাচিং